অসমীয়া ৰাইজৰ তীব্ৰ প্ৰতিবাদকো নেওচি কেন্দ্ৰীয় চৰকাৰে সঁচাকৈ যদি আজিৰ দিনটোত কিছু সময়ৰ পাছত আমি যিবিলাক কথা শুনি আছোঁ নাগৰিকত্ব সংশোধনী আইনৰ যদি বিধি বলবৎ কৰে তেতিয়াহ'লে অসমত সৰ্বাত্মক প্ৰতিবাদী কাৰ্যসূচী আমি গঢ়ি তুলিম অসমৰ প্ৰতিটো জাতীয় জনগোষ্ঠীয় সংগঠনে ৰাজপথলৈ ওলাই আহিব আৰু আমি কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি লগতে আমাৰ শিৱসাগৰৰ অসম ছাত্ৰ যুৱ সন্মিলনকে ধৰি আটাইবিলাক সংগঠনে আমি একত্ৰিতভাৱে আমি ৰাজপথলৈ ওলাই আহিম আমি হিমন্ত বিশ্ব শৰ্মাক কৈছোঁ কোনোবা কাপুৰুষে আপোনাৰ পুলিচলৈ ভয় খাব পাৰে কোনোবা কা পুৰুষ দুই নম্বৰী ভণ্ড মানুহে হয়তো আপোনাৰ ধমকিলে ভয় খাব পাৰে কিন্তু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কোনো সদস্য ছাত্ৰ মুক্তিৰ কোনো সদস্য আৰু অসমৰ প্ৰকৃতাৰ্থত যিবিলাক জাতীয় সংগঠন কোনো সংগঠনে এক খোজো কেতিয়াও ভয় নাখায় আমি গম পাইছোঁ যে আপুনি ইতিমধ্যে আৰক্ষী থানাসমূহলৈ নিৰ্দেশনা প্ৰেৰণ কৰিছে সকলোকে বুলেট প্ৰুফ ড্ৰেছ পিন্ধি ৰাজপথ টল দিবলৈ দাবী জনাইছে আমিও কৈছোঁ আমি জাতিৰ স্বাৰ্থত আমি তেনেকুৱা হাজাৰ তহল হাজাৰ বেৰিকেড আমি ভাঙি দি মাজি সঁচাকৈ যদি কা বিধি বলবৎ কৰে গতিকে হিমন্ত বিশ্ব শৰ্মা চৰকাৰক কৈছোঁ লোকসভা নিৰ্বাচনৰ আগত যিকোনো পৰিস্থিতি যদি সৃষ্টি হ'ব নালাগে দুহেজাৰ ঊনৈছৰ দৰে যদি পৰিস্থিতিৰ সৃষ্টি হ'ব নালাগে শুই থকা সিংহ যদি জাগিব নালাগে তেতিয়াহ'লে আজিৰ দিনটোত এতিয়াও আপুনি কেন্দ্ৰীয় চৰকাৰক কওক যে অসমৰ কোনো কাৰণত কাম আনি নলয় গতিকে আমি সকলো সাজু হৈছোঁ অসমৰ প্ৰতিগৰাকী সদস্যক আমি ইতিমধ্যে নিৰ্দেশনা দিছোঁ যোন য'তে আছে তাতে তেওঁলোকে গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্ত কৰিব লাগে আমি গণতান্ত্ৰিকভাৱে কৰিম কিন্তু সকলো মানুহে প্ৰতিবাদ কৰিব এই প্ৰতিবাদক কোনেও কেতিয়াও ৰখাব নোৱাৰে কাৰণ জাতিৰ স্বাৰ্থত পাঁচজনে শ্বহীদী বৰণ কৰিলে আঠশ পঁচপন্নজন শ্বহীদ হ'ল জাতিৰ স্বাৰ্থত আমাৰ বীৰ বিৰংগতা সকলোৱে নিজৰ বীৰত্ব দেখুৱাই গৈছে এতিয়া আমাৰ পাল আমি জাতিক ভাল পাওঁ আমি অসমক ভাল পাওঁ অসমীয়া মানুহক নিশেষ কৰিব পৰা অসমৰ ভাষা নিশেষ কৰিব পৰা সাহিত্য সভ্যতা সংস্কৃতি মুহূৰ্ততা নিশেষ কৰিব পৰা এই বিধি আমি কেতিয়াও বলবৎ হ'বলৈ নিদিওঁ আৰু অসমবাসী ৰাইজক আমি বিনম্ৰভাৱে আহ্বান জনাইছোঁ আপোনালোকক যিমানেই মিছা কথা বিজেপিয়ে নকৰক যিমানেই ডাইলুট নকৰক লাগিলে যিমানেই ডাইভাৰ্ট নকৰক যিমানেই মুখ্যমন্ত্ৰীয়ে কওক যে মই গেৰাণ্টি লৈছো এজনো বিদেশী নাহে কিন্তু আচল কথা হৈছে এই আইনখনৰ বিধি বলবৎ হোৱাৰ লগে লগে চৰকাৰী হিচাপমতে অসমত থকা পঁচিছ লাখ হিন্দু বাঙালী মানুহে বিধি বলবৎ হোৱাৰ মুহূৰ্ততে নাগৰিকত্ব পাব আমাৰ যিমান অধিকাৰ আছে সেই বিদেশী বাঙালী হিন্দুসকলক সমান অধিকাৰ পাব আমি যিমান ভাৰতীয় আমি যিমান অসমীয়া তেওঁলোকে আইনগতভাৱে সাংবিধানিকভাৱে তেওঁলোকো অসমীয়া ভাৰতীয় হ'ব য'ত আমাৰ নিজৰ খাবলৈ নাই নিজৰ মানুহৰ মাটি নাই নিজৰ মানুহৰ চাকৰি নাই গতিকে এই বলবৎ হোৱাৰ লগে লগে পঁচিছ লাখ মানুহৰ বুজা আমি কেতিয়াও ল'ব নোৱাৰোঁ নোৱাৰো সকলো ৰাইজকে আমি ইয়াৰ তীৱ বিৰোধিতা কৰিবৰ কাৰণে দাবী জনাইছোঁ